তো এই তো ফার্স্ট কবে অর্ডার দিছিল তো ভাই খুলা একবার পিন দিছ একবার অ কইছি না বাকি ঠিকই আছে সুন্দর তো না গো মই তো কিনতে কম পড়িয়া সুন্দর পিছপলো ভাল লাগাইছি বড়িয়া একদম তো আপনালোক কমেন্ট মারবো ভাল লাগাইছি না হ নাই তা হ্যাঁ আমি তো স্পেশাল কেছি মানে ইমান তো গুয়াহাটি যাব না তো স্পেশাল আর সাম সো গাইস স্বাগতম পুনৰ একবাৰ এমজি ফেনৰ নিউটি ভ্লগ ভিডিও লৈ আমার মাই ব্যাকগ্রাউন্ড মিউজিক তুই দিয়ে দিছি মানে যেটা আমার ব্যাকগ্রাউন্ড মিউজিক ভালো আছি দে মিউজিক তো মাই মিউজিক বড়িয়া আছি পারবি বেন পাত্তি যাবা তই বাকি দেখা পাইছি খিৰিকী চিকে দি মই মানে কেছটো কি কেমেৰাটো বাহিৰত তুলি দিছোঁ ৰ'ব তো বৰ্তমান আছোঁ এতিয়া হা হা দেখাইছোঁ মানে আমাৰ মায়ে লুচি বনাইছি তো দেখাই আছোঁ ৰ'ব তো টাইম হৈ গেল ক'বাত এতিয়া গাইছ মানে গুড মৰ্ণিং বুলি ক'লে ভুল হ'ব এতিয়া এঘাৰটা আঠ হৈ গ'ল মানে আমাৰ এপগে মানে দীপৰা বুলিয়ে কয় যদি আমাৰ এপগে মানে এঘাৰক লাগি তই ঘুমে আছা তোৰ দৰে মানে অপদাৰ্থ নকম্মা নালায়ক ধৰতিকা বোজ এই পৃথিৱীখনত মানে পেদাই হোৱা নাই আৰু বঢ়িয়াকৈ উঠি গ'লোঁ মুখ চুখ ধুইলোঁ আহি পানী চানি খাই বঢ়িয়াকৈ এতিয়া মায়ে একদম লুচি বনাইছি এতিয়া লুচি এইচ লুচি তো বঢ়িয়াকৈ এতিয়া লুচি চুচি চাহটা খাই পেলাই ওলাই যাব লাগে কাৰণ গাইছ জীৱনটো বহুত টান আৰু সেই টান জীৱনৰ লগত মানে ফাইট দিয়াৰ কাৰণে ঘৰত বহি থাকিলে হ'ব নহয় হাজাৰ ৰ'দ হাজাৰ বঢ়িয়া নহওক আপোনালোকে কাম কৰিব লাগিব কষ্ট কৰিব লাগিব তেতিয়াহে আপোনালোকে ফল পাব তো তাৰ কাৰণেও ভ্লগটো মানে এনেকৈ নিউকৈ আমি মানে তাৰমানে ৰেগুলাৰলি মানে এনেকৈ কণ্টিনিউ কৰিম বুলি ভাবিছোঁ আৰু যেখাতে আমাৰ ভ্লগ আছে কাৰণ বহুদিন ভিডিঅ' নাই বহুদিন গেপ পৰি যায় যাৰ কাৰণে চেনেলটোত প্ৰভাৱ পৰিছে দেখিছে আপোনালোকে ভিউজৰ নমুনা দেখা পাইছে 200-300-150 সেনেকৈ ভিউজগেলা ষ্টপ হৈ গৈছে আৰু গাইছ লাগা হ'লে ভিউজ 100-200-150 যেনকা যি কি নহওক এই লগত ঘূৰি পেলাই ভিডিঅ' বনোৱা চিষ্টেমটো আমি নকৰোঁ দিয়ক আগৰবাৰেও কৰা নাই এতিয়াও নকৰোঁ মানে এই লগত ঘূৰি কেইটামান ফেচবুকো থকাৰ লগত ঘূৰি পেলাই যে ভিউজ লোৱা চিষ্টেমটো সেইটো চিষ্টেম আমি নকৰোঁ ঠিক আছে যোৰ ৰিয়েল হ'ব দেখাতেহে যোৰ নেহি হ'ব নেহি দেখাতেহে হ'ম আৰু সিনকে আপোনালোকে চাই আছে আৰু চাই থাকিব বুলি আমি আশা ৰাখিলোঁ তো বাদ দি লৈ গ'লেখান ক'ৰবাৰ কিবা ক'লে ক'ৰবাৰ কিবা কণ্ট্ৰভাৰ্চি সৃষ্টি হৈ যাব পাৰে এম জে সদায় নিজৰ বস্তু সদায় নিজে দেখাই থাকিব চেষ্টা কৰিম বাকী গমেই বেছি আমাৰ টি চাৰ্টৰ বিজনেছটো যাৰ কাৰণে লাগি থাকিব লগা হৈছে দিনে ৰাতি কষ্ট কৰি গৈছোঁ ধুনীয়াল মই ধৌ তো আজিও মানে অলপ টি চাৰ্টৰ কাম আছে বেলেগ কাম নাই অলপ ডেলিভাৰী দিব আছে দুটামান তো সেইকেইটাও দিয়ক প্লাছ জইনাল থেকে লৈকে যাই লওঁ লগ পাইছোঁ বঢ়িয়াকৈ চাহ তাহ খাই লওঁ এতিয়া লৈ জইনাল থেকে যাব লাগে তো ভ্লগটো পুৰা এণ্ডক লাগি চাই থাকক চাই ভাল পালে ছাবস্ক্ৰাইবটো কৰি দিব আৰু এটা এটা লাইক আমাৰ নামত কাৰণ যিটো টেম্পাৰেচাৰ দিছে সেই টেম্পাৰেচাৰত যদি ঘূৰি ঘূৰি ভিডিঅ' বনাই এটা লাইক নাপাওঁ এটা ছাবস্ক্ৰাইবাৰ নাপাওঁ কি পাম জীৱনটো তো দক বঢ়িয়াকৈ খাই লৈ এতিয়া জইনাল থেকে লৈকে যায় তাতে লগ পাইছোঁ চাই থাকক চ' অ'কে গাইছ খোৱা লোৱা কৰি একদম ৰেডি যাবৰ কাৰণে আৰু গাইছ মানে যদি ইম্পৰ্টেণ্ট নহ'লে তেতিয়া নিগলোঁ হয় কাৰণ নলবাৰীত মানে নলবাৰী বুলি নকওঁ অসমখন এনেকুৱা গৰম হৈ আছে আজি টেম্পাৰেচাৰ কিমান আছে মই দেখাই আছোঁ ৰ'ব ছেকেণ্ড টু ডেইজ ৱেডাৰ 37°C মানে ভৰ্তিপৰা মানক লাগি 40° আৰাম কালিতো 40° টাচ কৰিছিলে তো এই গৰমখনত যদি একদম ইমাৰ্জেঞ্চি কাম নাথাকিলে হয় আকৌ নেগলোঁ হয় বাট যিহেতু কাম কাটা আছে বেছি কামত মানে হেলামি দি থাকি লাভ নাই যিহেতু কৰিবই লাগিব কামটো তো তাৰ কাৰণে যাওঁ তো গৰমটো অদ্ভুত হালত খৰাব হৈ গৈছে একেদিন তো বঢ়িয়াকৈ এতিয়া জইনাল থাকি লৈকে যাওঁ অ' জইনাল থাকি লৈকে নাযাওঁ ৰ'ব তাৰ আগত মানে মানে এয়াৰপৰাটো যাব লাগিল না মই গ্লেমাৰখন দেউতাই লৈ গ'ল বাট ৰনিংখনো চাবি পাত আছিল প্লাছ বাইকখনো আজি ঘৰত আছে বাট এখন নেনাওঁ দক মানে কেছটো কি জানে না কিয় নেনাওঁ মই কৈছোঁ চাবি পাত থৈ লওঁগৈ এক ছেকেণ্ড তো উঠাক মানে কি যিহেতু আমাৰ বিজনেছটো হ'ল এটা স্মল বিজনেছ হা ষ্টাৰ্টআপ হয় তো সেই ষ্টাৰ্টআপত মানে বেছি যদি আমি লাগজাৰিয়াছ বস্তু ইউজ কৰোঁ তাত এক্সপেঞ্চটো আমাৰ বেছি হৈ যায় তো তাৰ কাৰণে মানে অলপ চাব লগা হৈ যায় তো তাৰ কাৰণে অলপ মাইলেজ চাইলেজ ভাল দিয়া গাড়ী হ'লে ভাল যিহেতু ডেলিভাৰীও আছে দুটামান আৰু দুটামান সৰু সুৰা কামো আছে তো গোটেইখিনি কাভাৰ আপ যাতে এখন ধুনীয়া মাইলেজ দিয়া গাড়ী লৈ গ'লে ভাল হয় আৰু তো তাৰ কাৰণে মামাথিৰ গ্লেমাৰখন লৈ যাওঁ আমাৰ গ্লেমাৰখন দেউতাই লৈ গৈছে মানে চ' গাইছ আউটডোৰত আহি গ'লোঁ চশমাজন নামিলে মানে চকুকেইটা মোৰ ডিমা অমলেট কৰা নহ'ব অণ্ডা ভৰি হৈ যাব চকু বাকী দেখা পাইছি না ৱেডাৰটো দিছে কিছু আৰি অ' কি ক'ম নকওঁ দে আকৌ যাবাৰো হৈছে না ব'লক গাড়ীখন লৈ আহিব এতিয়া চ
So guys, sama zonya lagi sih. Ekdom. Aji, book zaman ini. Kita kami jadi mana, kita mau delivery aja. Plus kalau raw material ini bahas, t-shirt bonua karena, yakni ini bahas aja. Helmet kenapa ya pakai sih? Eh, ada garam masuk. Garam, boleh kata tu? Aduh sih, tuh kami bisi durak zona ini lagi gol. Aru ekdom slow jadi tu, mana pun slow zona. Tar karena yakni cakap nalgai, karena yakni lagi kau mesti omel. তো এটো ফাসকল অর্ডার দিছিল তো ভাই খুলা একবার পিনদি ছক বা ও সব লাগবো একবার পিনদি ফেলে ছক আলকে বড়িয়াতে ও হে আমিও এটা ফ্লিপকার্টৰ মানু মানে হইছো ডেলিভারি বয় ডেলিভারি টাইম নেৰি বুল নাই না লগ লগ জি তো মানে অলপন কাল দিলি ভাল আৰু বস্তু তো সো ইয়াতে কাৰণ বহুত একবার পিনদি ছক বয়াকে একবার পিনদি ছক ফ্রন্টে তো দা বেকৰ দিকে ফাসকল বুলি দিবা দিছে এখানে বেকৰ দিকে মানে জেনকে কৈছে হেনকে বনে দিছো জেনকা বেছি দিছো আৰু তো সিটা এডিশন আছিল আমাৰ এনকা আৰু পাঁচটা এডিশন আছে বুল আছে ব্ল্যাক বুল আছে সিটা আছে টাইগার আছে আৰু কোব্রা আছে আছে আৰু ঠাণ্ডা আছে এটা রেসিং টু তো বেলেগ ও কি হৈছিনা বাকি ঠিকই আছে সুন্দর তুনা গ মই তো কিনতে কম পড়িয়া সুন্দর ভাল লাগাইছি বুঝিয়া একদম তো আপনা লোক কমেন্ট মারবা ভাল লাগাইছি না অনলাইন বডি সুলি থাকা শুনি না ভাল লাগাইছি ল এই গ্লাম আসল আছে না কিন্তু তোমার দেখা নাই তো কি কবা খুজবা গাইজ তো চলা তো ভাল লাগছে আপনালোক কেতাবা এক সাই বেশি ভাল ভাল হেৰি আছে তো ইয়ার লগত যোগাযোগ করে কিনে কেনেকুয়া ডিজাইনত লাগে আলোচনা করবো আৰু আৰু লগতে এটা ফটোগ্রাফার হয় ভাল ফটো ভিডিওগ্রাফার তাকো সরি ফটোগ্রাফার তো বহুত আছে কিন্তু ভিডিওগ্রাফার কম আছে জইনা লছ রাখে কেতি গৰি আকে এটা না হল মাছো বিয়া ভালে গান বিয়া মাছো বাস পৰৰ লগত তো বঢ়িয়া কাম করে আপোনালোকও যোগাযোগ কৰিব আৰে সো গাইস দিনটো ঘূৰি বাকি টাইম কি মানল দেখে আছো আপোনালোকৰ ব্যাপার কৰা ইমান সহজ নহয় গাইস তিনটা হাতো আমি সাইতে একদম লাছত দৰ আছে আমাৰ জইনা লতৰ ঘৰৰ কাহতে আছে মানে আমাৰ খুড়া হাতৰে আপি নাই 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 মানে হেতু হেতু জইনা লৈ গ আবো নবনা আবো এতু তো এতু ওটাই লাস্ট কোটা এই লাস্ট কোটা হাই আৰু তো স্পেশাল কে দিছ মানে ইমান তো গুৱাহাটী যাব না তো স্পেশাল আৰু সাম তো ঠিক আছে এতু ডেলিভারি দাও নিম খৰচ যা সাই ভিডিও টেন কৰো ডেলিভারি তো দিলো অকে ডক তো জইনাল ফাইনালি অর্ডার সদার কমপ্লিট হৈ গাল বৰিয়াকে অর্ডার মানে ডেলিভারি ডেলিভারি অর্ডার মানে কমপ্লিট গতাই নি ডেলিভারি প্রসেস তো অর্ডার কৰিব না আ তন্তে সাইডু গু তন্তে মেইন মানুহ রে বাকি একটা ডাঙর রেগাল বোঝানো কালে তো গাইস ভিডিও তো আজ এন করে দিবা অলসু
ইমানো ইজি নহয় দক বিজনেস এটা মানে একদম সেরা গাম বাহির হৈ গৈছি আমাৰ একদম লাগি গৈ অৱস্থাটো এই সোনাৰ আবরা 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 ৰেনু ইমানে এখন অকৈ খাদা ৱাহ এই হিছিল কি হেলছিল জিলে তো জইনাল ভিডিওটো জিমেনা টাইম কৰি দিও তো গাইছ ভিডিওটো জিমেনা টাইম কৰি দিবলৈ চাই বাপলে একসেপ্ট সেখিনি কৰি দিব সাইডে দেখা বেলেগন পেজ কৰি দিব আৰু যদি এনকা কাস্টমাইজ চলা লাগে আপোনালোক আমাৰ ইনষ্টাত অৰ্ডাৰ কৰিব নহলেবা ডেসক্রিপশনত নাম্বাৰ আছে নাম্বাৰত এলৰ কণ্টেক্ট কৰিলো মানে বয়টেন কৰিমে বঢ়িয়া কাৰণে হোৱাটছএপ বিজনেছটো যে আপোনালোকে অৰ্ডাৰ প্লেচ কৰিব পাৰে আমি একদম নলবাৰীত ফ্ৰী হোম ডেলিভাৰী দিছো ঘৰত যাই বঢ়িয়া কাৰণে আপোনালোক ক্লিপ শ্বিপ লৈ বঢ়িয়া কাৰণে অৰ্ডাৰ দিব লৈ লৈ কথা নাই কথা নাই সেইটো শ্বিপমেন সেইটো বেলেগ হ'ব সেইটো শ্বিপিং হ'ব মানে ডেলিভাৰী পাৰ্টনাৰে আমাৰ সেইটো ডেলিভাৰ কৰি দিব আপোনালোকতো ভিডিঅ'টো যি মানে বাই বাই জয় অসম জয় অসম গাইজ অ' ভাইটো সঁচাই গালো কুকুৰটো